নমস্কাৰ, মই আপোনালোকৰ মাজত কাকায়েক আৰু নাতিনীয়েকৰ দুদিনমানৰ আগত হৈ যোৱা ঘটনা এটাৰ কথা ক'ব ওলাইছোঁ। কাকায়েক আৰু নাতিনীয়েক বহি আছিলে। নাতিনীয়েকে কাকায়েকক সুধিলে, কাকা, আমাৰ ঘৰততো মানুহ পাঁচজনহে, আপুনি, মা, দেউতা আৰু বাইদেউ আৰু মই, আমাৰ কি সদায় পাঁচজনেই থাকিব নেকি মানুহ? তেনেকুৱাতে কাকায়েকে ক'লে যে তই বিয়া পাতিবি নহয়, তেতিয়া তোৰ ছজন হ'ব। তাৰপিছত আকৌ তেনেকুৱাতে নাতিনীয়েকে ক'লে, মই বিয়া পাতিম বাৰু, ছজন হ'ব, আকৌ বাইদেউটো বিয়া হৈ যাব, আকৌ তোৰ পাঁচজনেই থাকিব। তেতিয়া কাকাকে ক'লে, তই বিয়া পতাৰ পিছততো তোৰ সন্তান হ'ব, তেতিয়াতো আকৌ ছজন হ'ব। ক'লে, মোৰ সন্তান হ'লে যদি আপুনি মৰি থাকে, তেতিয়াতো আকৌ পাঁচজনেই হ'ব। তেনেকৈ কোৱাৰ লগে লগে কাকাকে খঙত তাক মাৰি মাৰি ঘৰৰ পৰা উলিয়াই পঠালে। কিন্তু আমি এতিয়ালৈকে গম পাইছোঁ, কিন্তু সেই ল'ৰাটোক এতিয়ালৈকে ঘৰত সোমাব দিয়া নাই। আজি দুদিন হৈ গৈছে।